সমতো আজি থমকিছে সময় ব্যবসায়ৰ চকাও আজি হৈ ৰল স্তব্ধ জুবিন গাৰ্গ পাছটোৱে আজি কোনো কথাই নিয়ম মতে চলা নাই ফুটপাথৰ দোকানৰ পৰা মললৈকে চাহৰ হোটেলৰ পৰা চুইগি জমেটোলৈকে সকলো স্তব্ধ আজি বুলিংকিটত 8 মিনিটত পুৱাকৈ কাৰো একো অৰ্ডাৰ কৰিবলগীয়া নাই সুদূৰ দূৰণিৰ পৰা এটা খবৰে স্তব্ধ কৰি তুলিলে অসমীয়াৰ হৃদস্পন্দন যাৰ কণ্ঠত গীতৰ এটি কলি শুনিবলৈ উবুৰি খাই পৰে লাখ লাখ অসমীয়া আজি সেই কণ্ঠটি থৰ দেহ হৈ উভতিছে প্ৰাণৰ আপোন অসম সাগৰ তলিত চুবৰে মন বুলি নি গৈছে এই কণ্ঠৰ পৰা সঁচাকৈয়ে সাগৰতে অন্তিমটো উশাহ লৈ চিৰদিনৰ বাবে কাইক ভাই ৰুদ্ধ হৈ ৰল কণ্ঠটো দুনাই উল্লেখ কৰাৰ প্ৰয়োজন নাই নিশ্চয় বুজিছে জুবিন গাৰ্গৰ কথাকে কৈছো এটি কণ্ঠ হেৰুৱাই আজি দেউকা ভঙা পক্ষীৰ দৰে ছটফটাইছে অসমীয়া কালিয়েই হেৰাই গ'ল প্ৰাণ আপুনি শিল্পী গৰাকী কিন্তু এতিয়াও এবাৰ তেওঁৰ মুখখন ওচৰৰ পৰা চাব পৰা সৰুৱেৰ মৰমৰ জুবিন গাৰ্গ অধীৰ অপেক্ষাৰে বাট চাইছে জুবিন নামৰ সত্তাই তোক মৰি মুজি ভাল পোৱা অসমীয়াই সৰুখ যাইত সকলোৰে বাবে কৰা হৈছে শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা জুবিনৰ বিয়োগত স্বতঃস্ফূৰ্তভাৱে স্তব্ধ হৈ পৰিছে ৰহম কেউফালদি মৰম পৰিৱেশ সদায় উতনোৱা হৈ ঘূৰি ফুৰা ল'ৰাকেইটাও আজি নিমাত হৈ বহি আছে সিহঁতৰ চকুত চকুলো যেন নিজৰ ডাঙৰ ককায়েকক হেৰুৱালে তিমিয়েলি চাৰিআলিতো আজি আড্ডা নাই মমৰ পোহৰত তীৰ বিৰাইছে হাঁহি মুখৰ ছবি এখন সেইখন জুবিন গাৰ্গৰ ছবি বুকুৰ ব্যথা সহিব নোৱাৰি ৰাজপথলৈ আহি নাই বিনাই কান্দিছে হাজাৰ জনে একটা কণ্ঠৰ উদ্ধৰ আৰু স্তব্ধ কৰি এয়াই জুবিনৰ প্ৰতি ভাল পোৱা জুবিনৰ প্ৰতি আবেগ আজি কোনো কথাই নিয়ম মতে চলা নাই
কলস্পর্ধ আজি বলিং কি তত আচমিনি তত পুয়া কই কারু এক অর্দার করিব লগিয়ানা মাত্ৰকে খন্দানতি কয়োজনীয়া ফাৰ্মগৃহৰ দোকানহে খোলা ৰল স্বতঃস্ফূৰ্তভাৱে এই গোমা পৰিবাসে আৱৰি ধৰিলে অসম এগৰাকী গ্ৰাহকৰ